So hey guys, good morning and salam namaste and welcome back to my channel Assamese Gopsop. So refill কৰিব যাব লাগিব so তেল refill কৰি মেলি বাইকৰ পইণ্টছ কেইটামান কৈ আছোঁ বাইকৰ 10টা পইণ্ট যোনবিলাক পইণ্টছবিলাক জানিব দৰকাৰ মানে সকলো বাইকাৰে যোনে বাইক চলাই সব এই পইণ্টছকেইটা জানিব দৰকাৰ মই মানে সেইকেইটা পইণ্টছ আগতে গম পোৱা নাছিলোঁ ভালকৈ চ' এইটো কাৰণে মোৰ অলপ চলপ দিগদাৰ হৈছিলে চ' এইটো কাৰণে এতিয়া জনাই দিম বুলি ভাবিছোঁ কি পইণ্টছ অ'কে আপোনাৰ তেল চেল ভৰাই আহিলোঁ মই এতিয়া তেল চেল ভৰাই আহি অলপ আগত গৈ লওঁ আজি চেকিং বহুত অ'কে ফাৰ্ষ্ট অফ অল পাই গ'লোহি চাবিটো লৈ লওঁ এইফালে মানে ষ্টেচনৰ এইটো পাৰ্কিংটোত মানে মানুহ চানুহ নাই মানে অলপ খালী চেলি চ' ভালকৈ ক'ব পাৰি মানে কথাবিলাক চ' ইয়াৰ ফাৰ্ষ্ট পইণ্টটো হ'ল এফআই ইঞ্জিন আহে এফআই ইঞ্জিনত আপোনাৰ মানে তেলটো আপোনাৰ মানে 3 লিটাৰ থ'বই লাগে এফআই ইঞ্জিনত আজিকালি নতুন নহ'লে মানে ইঞ্জিনত অলপ দিগদাৰ হোৱাৰ চান্স থাকে আৰু 2 নম্বৰ পইণ্টটো হ'ল আপোনাৰ যোনবিলাক এনেকুৱা আজিকালি স্পৰ্টছ বাইকবিলাক যোনবিলাক মানে স্পৰ্টছ বাইক মানে আমাৰ এনেকুৱা টাইপৰ বাইকবিলাক য'ত মানে আপোনাৰ চেইন কভাৰ নাথাকে চেইন কভাৰ নথকাত মানে চেইন লিউপ কৰি থাকিব লাগে চেইনত মানে চেইন লিউপ এইটো এসপ্তাহ 5 দিনৰ মূৰে কৰি থাকিব লাগে মোৰ কৰা নাই কৰিব লাগিব এইবিলাক অলপ জাম মামৰ খাই গৈছে এখন আমাৰ পুৰণা বহুত দিন পৰি আছিলে এইটো কাৰণে এতিয়া উঠাই আনিছোঁ এই চেইন লিউপ কৰি থাকিব লাগে নহ'লে এই ধূলি লাগি মেলি অলপ চলপ লেতেৰা হৈ আছে ধূলি লাগি হেৰি হৈ যায় মানে চেইন স্পকেট যোৱা চান্স থাকে আৰু আপোনাৰ চেইনটো চাইলে বেছি লুজো নালাগে বেছি টাইটো নালাগে এই ইমানটো মানে ইমানটো বেছি লুজো নহয় বেছি টাইটো ইমানটো যেনে যিমানটো মোৰ আঙুলি লিফ্ট হৈছে ইমানটোত লাগে আৰু চেইন লিপ কৰি থাকিব লাগে এইটো এসপ্তাহ 15 দিনৰ মূৰে মানে চেক কৰি থাকিব চেইনডাল টাইট হৈছে ঢিলা হৈছে তো সেইকেইটা 3 নম্বৰ পইণ্টটো হ'ল আপোনাৰ ৰাতিপুৱা ষ্টাৰ্ট কৰা সময়ত এনে কোল্ড ষ্টাৰ্ট অকল 25 ছেকেণ্ড 25 নাইবা 20 ছেকেণ্ড তাতকৈ বেছি কৰিব দৰকাৰ নাই অকল 25 ছেকেণ্ড নাইবা 20 ছেকেণ্ড 3 নম্বৰ পইণ্টটো আৰু 4 নম্বৰ পইণ্টটো হ'ল আপোনাৰ যেতিয়া গাঁত চাত থাকে ন গাঁত চাত থাকিলে আপোনাৰ মানে আমি বহুত মানে ময়ো আৰু প্ৰায়ভাগ মানুহে আপোনাৰ যিবিলাক গাঁত থাকে গাঁতত ক্লাছডাল ধৰে গাঁতত লৈ গৈ গিয়াৰ চেঞ্জ নকৰে মানে প্ৰায়ভাগ মানুহে গিয়াৰ চেঞ্জ নকৰে গিয়াৰটো চেঞ্জ কৰিব লাগে গাঁতত সোমোৱাৰ পাছত তাৰপিছত আকৌ নেক্সট পইণ্টটো হ'ল আপোনাৰ এতিয়া দিনত ধৰি লওক মই চলাই আছোঁ মই ষ্টাৰ্ট কৰি লওঁ এতিয়া যেতিয়া মই চলাই আছোঁ এনেকৈ কেতিয়াও মানে গাড়ীখন মানে হাফ ক্লাছত চলাব নালাগে হাফ ক্লাছ নহয় ফুল ক্লাছ এনেকৈ ফুল ক্লাছ দিয়ে চলাব লাগে এনে নহ'লে হাফ ক্লাছ চলালে মানে আপোনাৰ ক্লাছ প্লেট জ্বলাৰ বেছি চান্স থাকে ক্লাছ প্লেটটো মানে জলদিকৈ ক্ষয় যায়গৈ আৰু হাফ ক্লাছত নহয় ইমানটোত নহয় মানে গোটেই ফুল এৰি দিব লাগে আৰু যদি হুইলি মাৰত ইমানটো মানত এইটো গেপ এই যোনটো গেপ আছে ইমানটো গেপত হুইলি মৰাবিলাকে ইমানটো গেপত ক্লাছ ৰিলিজ কৰাৰ পিছত ৰানিং হ'ব লাগে এনেকৈ এইডোখৰ পৰা ইমানটো ৰাখি থ'ব লাগে আৰু মানে এইটো পজিশ্যন গম পাইছে ইমানটো মান যেন ৰিলিজ কৰিলে হেৰি হয় ইমানটো পজিশ্যনৰ পৰা হেৰি কৰিব লাগে হুইলি মৰাবিলাকে বাকী নৰ্মেল ইমানটোত মোৰ ইমানটোতে আছে বাৰু ইমানটোত কিন্তু কেতিয়াও হাফ ক্লাছত চলাব নালাগে এইফালে টমটম শিকি আছে তাৰপিছত আপোনাৰ নেক্সট পইণ্টটো আপোনাৰ হ'ল এনেকৈ মানে যেতিয়া আমি এতিয়া যেনে গাড়ীখন চলাই আছোঁ ফোনটো আহি মেলি মানে আপোনাৰ যেনে তেনে হ'লেও মানে ফোনটো হোৱাৰ পিছত মানুহবিলাকে প্ৰায়ভাগ মানুহে বহুতে মানে এনেকৈ যেনে গাড়ীখন ৰখালোঁ ক্লাছ পাত ধৰিলোঁ কথা পাতি আছোঁ সেইটো ধৰিলে ইঞ্জিনত অলপ কষ্ট পায় সেইটো নিউট্ৰেল কৰি মেলি ইঞ্জিন অন থাকিব দিয়ক ষ্টাৰ্ট অন থাকিব দিয়ক কিন্তু নিউট্ৰেল কৰি ল'ব নিউট্ৰেল কৰাৰ পাছতে কথা পাতিব লাগে আৰু নেক্সট পইণ্টটো হ'ল আপোনাৰ যেতিয়া গাড়ী চলাই গৈ থাকে ন তেতিয়া ব্ৰেকটো বহুতে এনেকৈ কৰি ৰাখি থৈ দিয়ে মই এনেকৈ ৰাখোঁ কিন্তু বহুতে ইয়াত দবা ৰাখি থ'লে মানে আধা ব্ৰেক ইয়াতে দব খাই যায় আৰু সেই চান্সত মানে আপোনাৰ ব্ৰেক শ্বুটো মানে পটককৈ খাৰাপ হোৱা চান্স থাকে আৰু তাৰপিছত আৰু নেক্সট পইণ্টটো হ'ল এইফালে গোটেই লেতেৰা হৈ আছে এইবিলাক কেনেকৈ লেতেৰা হ'ল বাৰু এইবিলাক মানে ৰখি মেলি পেলাই মেলি থৈ গুচি যায় ৰেকৰ্ডিং নেক্সট পইণ্ট হ'ল আপোনাৰ টায়াৰ প্ৰেছাৰটো সদায় চেক কৰি থাকিব টায়াৰ প্ৰেছাৰটো দেন কম সময় নিদিয়ে এইফালে পিছফালে 35 থাকিব লাগে আগফালে 22 মোৰ 22 আছে পিছফালে 35 সিমানটো প্ৰেছাৰ পাই ৰাখিব লাগে নহ'লে মানে প্ৰেছাৰ কম ৰাখিলে মানে এইটো এই ইঞ্জিনত প্ৰেছাৰটো বেছিকৈ পাব মানে এক্সেলটো আপোনাৰ বেছি দিব লগা হয় চ' তেতিয়াহে গাড়ীখন যাব
টায়াৰ প্ৰেছাৰ সদায় চেক কৰি থাকিব লাগে। লাষ্ট মেইন পইণ্টটো হ'ল আপোনাৰ, এক ছেকেণ্ড এইটো ৰখাই লওঁ, এইখন কৰি লওঁ, এইখনত অলপ ৰ'দ পৰিছে। চ' নেক্সট এণ্ড লাষ্ট পইণ্টটো হ'ল আপোনাৰ, কেতিয়াও নতুন গাড়ী মানে ইমান এটা ৱাশ্বিং কৰিব দৰকাৰ নাই। কিছুমানে মানে সপ্তাহৰ মূৰে ৱাশ্বিং কৰি থাকে, ৱাশ্বিং কৰি থাকিলে মানে আপোনাৰ কালাৰটো ডেম হৈ যায়। চবেই গম পায় বাৰু, প্ৰায়ভাগ পুৰণা কালাৰটো ডেম হৈ যায়, ৱাশ্বিং কৰি থাকিলে আৰু কালাৰটো গুচি যায়, চাইনিংটো গুচি যায়। সেইটো ৰেগুলাৰ ৱাশ্ব কৰিব দৰকাৰ নাই, খালি কাপোৰখন মাৰিব লাগে এনেকৈ কাপোৰখন মাৰিলে হৈ যায়। নহ'লে বেছিকৈ ৱাশ্বিং কৰি থাকিলে কালাৰটো ডেম হৈ যাব আৰু চাইনিংটো নাইকিয়া হৈ যায় আৰু। সেইটো কাৰণে ৱাশ্বিং কৰিলে 1 মাহত এবাৰ, বেছি লেতেৰা হ'লেহে, ইমান অকণমানো লেতেৰা হৈ থাকিবই লাগে, তেতিয়া বাইকো দেখি ভাল লাগে। বেছি মানে ৰেগুলাৰ ৱাশ্ব কৰিলে বেয়া। তো সেইকেইটাই পইণ্ট আছিলে, ভিডিঅ'টো কেনেকুৱা হ'লে জনাব। যদি ভাল লাগে লাইক কৰি দিব, যদি ভাল লাগিছে লাইক কৰি দিব, যদি নতুন আহিছে ছাবস্ক্ৰাইব কৰি দিব, আৰু ভিডিঅ'টো পাৰিলে অলপ শ্বেয়াৰ কৰি দিব। চ' সিমানটোৱে কৈ ভিডিঅ'টো সামৰিলোঁ, সমাপ্ত। নকাৰী ষ্টেচন জাষ্ট ইয়াতে মানুহ নাছিলে, অলপ কথাবিলাক ক'বলৈ ভালো হয়, মানে গাড়ী মটৰ চলা নাই এইডোখৰত ইমান। চ' সেইটোৱে ভিডিঅ'টো ইমানটোৱে, ভাল লাগে লাইক কৰি দিব, নতুন ছাবস্ক্ৰাইব। টিল দেন, টাটা, বাই বাই।